মৰমৰ ভাইটি ভণ্টিহঁত, তোমালোকৰ বাবে আজি মই এটা সাধু লৈ আহিছোঁ। সাধুটোৰ নাম হৈছে গান গোৱা গাধটো। এসময়ত এটা গাধ আছিল, সি এজন ধুবীৰ ঘৰত বাস কৰিছিল। এদিন গাধটোৱে এটা শিয়াল লগ পালে আৰু সোনকালে দুয়ো বন্ধু হৈ পৰিল। প্ৰতিদিনাই ৰাতি দুয়ো একেলগে ওলাই যায় আৰু ভাল খোৱা বস্তু বিচাৰি ফুৰে। এদিন ৰাতি তেনেকৈ ঘূৰি ফুৰোঁতে সিহঁতে এডৰা তিয়ঁহ গছৰ খেতিপথাৰ পালে। তাত থকা তিয়ঁহ গছবোৰত বহুতো ৰখাল ৰখাল তিয়ঁহ লাগি আছিল। ওচৰত কোনো নথকা সুযোগ লৈ সিহঁতে সেই তিয়ঁহবোৰ খাবলৈ আৰম্ভ কৰিলে আৰু পেট ফুলি যোৱাকৈ খালে। সেইদিনা পূৰ্ণিমা তিথি আছিল। জোনৰ পোহৰেৰে ৰাতিটো মোহনীয়া হৈ পৰিছিল। ইফালে মৃদু বতাহো বলি আছিল। গাধটোৱে শিয়ালটোক ক'লে, বন্ধু, আজি মোৰ বৰ আনন্দ লাগিছে। এই সুন্দৰ নিশাটোত মোৰ এটা গান গাবলৈ মন গৈছে। শিয়ালটোৱে ক'লে, অনুগ্ৰহ কৰি সেইটো নকৰিবা, তেতিয়া খেতিয়কসকলে সাৰ পাব আৰু আমি বিপদত পৰিম। গাধটোৱে কিন্তু শিয়ালৰ পৰামৰ্শ নুশুনিলে। সি বৰং ক'লে, অ' মোৰ কণ্ঠ যে বৰ সুললিত, সেইবাবে তোমাৰ তাৰমানে ইচ্ছা হৈছে। তেতিয়া শিয়ালটোৱে ক'লে, ঠিক আছে, তুমি যদি গাব খুজিছা গোৱা, পাছে তাৰ আগতে মই আঁতৰ হওঁ। এইবুলি শিয়াল পথাৰ এৰি গুচি গ'ল। গাধটোৱে এইবাৰ গান গাবলৈ মানে বেবাবলৈ আৰম্ভ কৰিলে। তাৰ কৰ্কৰ্ষ মাত শুনি খেতিয়কসকলৰ পৰিয়াল সাৰ পাই গ'ল। তেতিয়া তেওঁলোকে লাঠি দাং লৈ পথাৰলৈ আহিল আৰু গাধটোক বেজ কোবাবলৈ ধৰিলে। কোনোমতে তাৰ পৰা পলাই আহি গাধটোৱে অলপ দূৰতে শিয়ালটোক লগ পালে আৰু গাধটোৱে তাক ক'লে, বৰ দুখ পালোঁ, বুজিছা, মই তোমাৰ কথা আগতেই শুনিব লাগিছিল। সেইকাৰণে যিকোনো কাম কৰোঁতে ভাবি চিন্তি ল'ব লাগে। শিয়ালটোৱে বিপদৰ কথা বুজিব পাৰি সেই ঠাই ত্যাগ কৰে আৰু গাধটোৱে বিপদ হ'ব বুলি জানিও তেনে কাম কৰাৰ বাবে আজি গাধটোৰ অৱস্থা এনেকুৱা হ'ল। সেইবাবে যি কাম কৰিলে নিজৰে বিপদ হয় তেনে কাম নকৰাটোৱেই ভাল। Heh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